নমস্কাৰ। 510তম বিশ্ব মহাবীৰ চিলাৰে জন্ম জয়ন্তী দিৱস এইবাৰ চৰকাৰীভাৱে অসম চৰকাৰৰ উদ্যোগত, অসম চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ উদ্যোগত বঙাইগাঁও জিলা প্ৰশাসন তথা কোচৰাজমুখী জনগোষ্ঠীৰ বিভিন্ন দল সংগঠনৰ সহযোগত এইবাৰ বঙাইগাঁও জিলাৰ ITI ফিল্ডত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অহা 9 ফেব্ৰুৱাৰী তাৰিখে আয়োজন কৰা হৈছে। ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ, গতিকে উক্ত অনুষ্ঠানত সমূহ কোচৰাজমুখীৰ ৰাইজক, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো জাতি জনগোষ্ঠীৰ ৰাইজক দলে বলে অংশগ্ৰহণ কৰিবলৈ উক্ত চিলাৰা দিৱসত মই সকলোকে সদৌ কোচৰাজমুখী ছাত্ৰ সন্থাৰ তৰফৰ পৰা আহ্বান জনাইছোঁ। আৰু উক্ত অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, লগতে উপস্থিত থাকিব খাদ্য আৰু অসামৰিক বিভাগৰ মাননীয় মন্ত্ৰী ফণীভূষণ চৌধুৰীদেৱ, লগতে উপস্থিত থাকিব আমাৰ সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰী মাননীয় নৱ কুমাৰ দলে ডাঙৰীয়া, বিধায়ক অশোক কুমাৰ সিঙীদেৱ, বিধায়ক অশ্বিনী ৰায় চৰকাৰ তাতে উপস্থিত থাকিব, আৰু অন্যান্য বিভিন্ন দল সংগঠনৰ সন্মানীয় বিষয়ববীয়া মুৰব্বীসকল তাতে উপস্থিত থাকিব। গতিকে মই সমূহ ৰাইজক উক্ত অনুষ্ঠানত দলে বলে অংশগ্ৰহণ কৰাৰ কাৰণে সদৌ কোচৰাজমুখী ছাত্ৰ সন্থাৰ তৰফৰ পৰা পুনৰবাৰ ৰাইজলৈ বিনম্ৰ অনুৰোধ জনাইছোঁ।